হয় মাজত এটা দিন আৰু তাৰপিছতে অনুষ্ঠিত হ'ব মহা শিৱৰাত্ৰি মই বৰ্তমান উপস্থিত আছোঁ তেজপুৰৰ ঐতিহাসিক শ্ৰী শ্ৰী মহাভৈৰৱ মন্দিৰত আৰু বিগত বৰ্ষসমূহৰ দৰে এইবুলিও ব্যাপকতাৰে মহাভৈৰৱ মন্দিৰত মহা শিৱৰাত্ৰিৰ আয়োজন কৰা হৈছে আৰু কেমেৰা সহজে দেখুৱাইছে এই মুহূৰ্তত যি মন্দিৰ পৰিচালনা সমিতি তেওঁলোকে মন্দিৰৰ চাফ চিকুণকে ধৰি আন্তঃগাঁথনি যি কিছু কৰণীয় আছে সেয়া তেওঁলোকে সেয়াই অব্যাহত ৰাখিছে আৰু পৰিৱেশ দেখুৱাইছোঁ মাজত এটা দিন আৰু তাৰপিছতে ইয়াত এক মেলাথলী পৰিৱেশ বিৰাজ কৰিব আৰু অগণন ভক্তৰ পূৰ্বৰে সমাগম ঘটিব আৰু উল্লেখ কৰিম এইবেলি শিৱৰ চতুৰ্দশী ঘণ্টা আৰম্ভ হ'ব আঠ মাৰ্চ অৰ্থাৎ শুক্ৰবাৰে সন্ধ্যা সাত বাজি ঊনষাঠি মিনিটৰ পৰা আৰু কিদৰে এইবাৰ মহাবৈৰ মন্দিৰত পূজাৰ মহা শিৱৰাত্ৰি সেই পূজা আয়োজন কৰিছে মই পুৰুহিত আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম পূৰ্বৰ দৰে এইবাৰো পূজা এইবাৰ শিৱ চতুৰ্দশী কেইটা লাগিছে শিৱ চতুৰ্দশী লাগিছে শুকুৰবাৰে সাতটা ঊনষাঠি মিনিটত সাতটা ঊনষাঠি মিনিটত আহ তাৰমানে ভক্তৰ বাবে এঘন্টা আগত বাবে মন্দিৰ আঠ নটা বজাৰ পৰা আমাৰ বন্ধ থাকিব এঘন্টা পক্ষে পাব সেই সময়ত চাফ চিকুণ হ'ব চাফ চিকুণ হ'ব আৰু পূৰ্বৰ দৰে মন্দিৰ পৰিচালন সৈতে সভাপতি তথা জিলা আয়ুক্ত তেখেতে পূজা আগভাগ ল'ব তেখেতসকলে লৈছে আৰু ল'ব কি ক'ব দৰ্শনাৰ্থীৰ বাবে আঠ তাৰিখে পুৱাৰ পৰা দুৱাৰ খোলা দুৱাৰ খোলা থাকিব পুৱাৰ পৰা আনটা দুৱাৰ খোলা থাকিব আৰু সন্ধিয়া সন্ধিয়া আপোনাৰ ন বজালৈকেতো আপোনাৰ খোলাই থাকিব নটা বজাত মানে চাৰে আঠটা বজাত আমাৰ চাফা হ'ব চাফা হৈ নটা বজাত আমাৰ পূজা ষ্টাৰ্ট হ'ব শিৱ চতুৰ্দশী পূজা আৰু পিছৰিত ভক্তৰ বিশ্ব দিনাখনো খোলা থাকিব নিশ্চিতভাৱে পূৰ্বৰ দৰে আঠ মাৰ্চ পোৱা ভক্তৱান ৰাইজ ইয়াত আহি সমবেত হ'ব আৰু তেওঁলোকে মহাদেৱৰ আশীষ বিচাৰি তেওঁলোকে প্ৰাৰ্থনা জনাব পাৰিব আৰু ঠিক সন্ধ্যা প্ৰায় আঠমান বজাত মন্দিৰৰ দুৱাৰ বন্ধ কৰি দিব দিয়া হ'ব কিয়নো প্ৰায় এঘণ্টা সময় যি শিৱলিংগ প্ৰতিষ্ঠিত যি ভিতৰ চৰা সেই ভিতৰ চৰা চাফ চিকুণৰ কথা থাকে তাৰপিছতেই যি শিৱ চতুৰ্দশীৰ পূজা এই শ্ৰী শিৱ চতুৰ্দশী পূজা অনুষ্ঠিত হ'ব আৰু সেই পূজা প্ৰতি বছৰে মন্দিৰ পৰিচালনা সমিতিৰ সভাপতি হিচাপে জিলা আয়ুক্তই এই পূজাত অংশ লয় আৰু স্থানীয় বিধায়ক আৰু সাংসদেও অংশ লয় এইবিলাক ব্যতিক্ৰম নহয় তেনেধৰণে পূজা অনুষ্ঠিত হ'ব আৰু এই মুহূৰ্তত দেখা আমি দেখিবলৈ পাইছোঁ যে পূজা উপলক্ষে ইয়াত প্ৰশাসনে পূৰ্বৰ দৰে যি মেলাৰ পৰিৱেশ ইয়াত হ'বলৈ দিয়া নাই আৰু মেলা হ'ব বাহিৰত অনুষ্ঠিত তাৰ পৰিৱৰ্তে ইয়াত কেৱল ভক্তবান ৰাইজৰ সমাগম ঘটিব আৰু তেওঁলোকৰ বাবে পৃথকে ধূপ চাকিৰ ব্যৱস্থা কৰিছে আৰু জিলা প্ৰশাসনে কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা তেওঁলোকে গঢ়ি তুলিছে চি চি টিভি কেমেৰা সংযুক্ত কৰিছে আৰু আৰক্ষী অৰ্ধ সামৰিক বাহিনী গৃহক্ষী বাহিনী আৰু স্বেচ্ছাসেৱক বাহিনীও নিয়োগ কৰা হৈছে মুঠতে শান্তিপূৰ্ণভাৱে সুকলমে যাতে এই দুয়োটা দিন আঠ আৰু ন মাৰ্চ মহাশিৱৰাত্ৰি এই মহা মন্দিৰত অনুষ্ঠিত হয় তাৰ বাবে মন্দিৰ পৰিচালক সমিতি আৰু জিলা প্ৰশাসনে সম্পূৰ্ণ প্ৰস্তুতি তুংগত কৰি তোলা পৰিলক্ষিত হৈছে